দাদা বুলি মাতিলে যে ই মোৰ বয়স কিমাননো হৈছে চাকৰিত সোমোৱাও সিমান দিন হোৱা নাই নহয় গমেই নাপাওঁ নহয় আপোনাৰ যে বয়স সেই হোৱা নাই মোন নাই এইটোৰ দেখা দেখি নাই এওঁ মানে অফিচলৈ গৈ এনেই মেল মাৰি বহি থাকিব লাগে তথাপিতো মোক সহায় নকৰে অ ননচেন্স বাইদেউ মই আপোনাৰ আগত কমপ্লেইন দিছো তাক আপুনি এতিয়াই ঘৰৰ পৰা উলিয়াই দিয়ক আৰু মই আজি সংগঠনতো কমপ্লেইন দিম নহয় মানে হেৰি তুমি কথাবোৰ ধৰি নাথাকিবা বুজিছা নাই মই বাৰু তাক বুজাই ক'ম মানে তাক খেদিব নোৱাৰি তাক মই বুজাই ক'ম বাৰু মানে যিকোনো বস্তু যেতিয়াই তেতিয়াই খাব নালাগে মই তাক বুজাই দিম সি আগলৈ তেনেকুৱা নকৰে আহা এতিয়া বহুত কাম আছে আহা বাইদেউ মই আজি কাম কৰিব অহা নাই আচলতে আমাৰ সংগঠনৰ দাবীবোৰ সলাইছে অলপ নতুন কিবা কিবি ভৰাইছে ৰ'ব এইখনতে আছে আমি কাম কৰা প্ৰত্যেকজন মানুহৰ ঘৰতে এখন এখন দিছোঁ এইখিনি সুবিধা দিব নোৱাৰিলে আমি কাম নকৰোঁ অ' বাইদেউ আৰু এটা কথা এই আপোনালোকৰ ভাড়া দিয়াৰ ওপৰত মই কিন্তু আজি সংগঠনত কমপ্লেইন দিমেই পাছত কিন্তু আপুনি মোক দুখ নধৰিব আপুনি মোক বেয়া পালে নহ'ব এতিয়া মই যাওঁ আও দেখিছা তাৰ বাহাৰ দেখিছা হা কি তাওকিতাই হা তাৰমানে হাতীমুৰিয়াক মই খেদি দিব লাগে নেখেদো মই হাতীমুৰিয়াক মই খীণাবলৈ আছে জিৰ' চাইজ কৰিবলৈ আছে মোৰ ফিগাৰ হা তাই ক'লেই হ'ব আৰু তাই চুমাৰ বিষয়ে মোক ক'বলৈ আহে হা হা নিজে গালখন পাতি নিদিলে হাতীমুৰিয়াই চুমাক খাব কেনেকৈ বাৰু কথা কৈ অ' মোৰ মাংসখিনি লাগি ধৰিলে যেন পাওঁ দেই ইমান সোমাই দিছিলি মোক টিভিৰ সেই ৰঙা আঁচটোৰ ভিতৰত এটা যি গোল কৰি দেই আৰু সেই মুখত পৰা মোক কিমান খুচি আছে টিভিত হৈ আছে মই মন লোটে আজি হে ভগৱান গাঁৱৰ মানুহ দেখা পালি সৰ্বনা হৈ যাব আজি ৰাতিপুৱাই পুৱাই দুটামান পইচা পাইছিলোঁ ভাবিছিলোঁ দিনটো ভাল হ'ব চাইছোঁ নে টিভিৰ মানুহকেইটাই মুখি পায় কি কৰোঁ এতিয়া এই বজ্জাতৰ হাতীৰ কাৰণে মই আজি 500 টকাৰ বজাৰ কৰিবলগীয়া হৈছে এই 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 মূৰ্খ নবৌৱেৰ তই আচলজনীকে পালি খীণাব নোৱাৰিলে তোক খীণাই দিব তোৰ কাৰণে মোৰ বহুত টকা নষ্ট হৈছে দেহাৰ লোকচান খোৱাৰ লোকচান সময়ৰ লোকচান আই লোকচান এই কিবা বোলে নে লোকচান মৰিয়া আই নহয় আই হাতীমুৰিয়া আই কি হ'ল কান্দি আছ কিয় ডাঙৰ মানুহে কৈছে টকা আনি হলে ঘূৰাই পায় দেহা অসুস্থ হলে চিকিৎসা কৰাৰ কাৰণে দৰৱ পায় কিন্তু কিন্তু চৰিত্ৰহানি হলে সকলো যায় আঙুলি তোৰ আঙুলি মই আঙুলি তোৰ মই চিঙি পেলাম তই কাৰ চৰিত্ৰ হানি হোৱাৰ কথা কৈছ হা তই মোৰ ফালে আঙুলি তোৱাই কিয় কৈছ নহয় নহয় কাইদেউ মোৰ কথাকে কৈছো অহ কাইদেউ মিছামিচিতে আপোনালোকৰ ঘৰত কাম কৰা বাইদেউগৰাকী মই চুমা খোৱা বুলি মিছাতে বদনাম দিছে মোক এনেও পুলিচত দিব আপোনালোকৰ ঘৰৰ পৰা ওলাই যাওঁতে মই কিমান ক্ষমা খুজিলোঁ ব্ৰইলাৰ দিম বুলি ক'লোঁ জানে কণীও দিম বুলি ক'লোঁ তথাপিও নুশুনিলে কাইদেউ আচ্ছা তই বাইদেউ মানে চান্দিনীক বাস মৰি গলি ঐ সিহঁতৰ সংগঠনৰ নেতাৰ মস্ত দীঘল হাত তই জাননে নহয় এই যে টিভিত যে টক শ্ব'বিলাক ওলাই তাতে ভাগ লোৱাৰ ক্ষমতা আছে তাহাঁতৰ অ কাইদেউ কেলেই মিছাতে ভয় খুৱাইছে বাৰু অহ কাইদেউ আপুনিতো জানেই ভোক গুচোৱা বস্তু বাহিৰে মোৰ বেলেগ বস্তুৰ প্ৰতি ৰাপ নাই সেইটো অৱশ্যে হয়
কিন্তু সুমার কথাটো বেলেগ, ই এটা মস্ত ক্রাইম। আহা, তার মানে তই ইয়ার পৰা যাব লাগিব, এটো খাতাং। আহা, মহিলা সমিতিয়ে গম পালে দিব মশলা, তোরো জুমুটি দাহ করব, মোরো জুমুটি দাহ করব, তই ইয়ার পৰা যোৱাটো খাতাং। মই বচি গয়া, মই বচি গয়া। ও আপুনি পালেহি? অ আহা হাতিমুৰিয়া, মই মানে অকলে ৰান্ধিবলগীয়া হৈছে যে, সেইকাৰণে অলপ দেৰিয়ে হ'ল। নোৱাৰে হাতিমুৰিয়া খাব নোৱাৰে, কিয়? সি বেলেগ বস্তু খাইছে। কি বস্তু? সুমা। জানো দিয়ক, কমপ্লেইন দি থৈ গৈছে। আপুনি কাক কৈছে বাৰু? হয়নে? তাৰ মানে হাতিমুৰিয়া ইয়াৰ পৰা যোৱাটো খাতাং। খবৰদাৰ, নোৱাৰে যাব। কিয় যাব? তাই ক'লে নহ'ব নহয়। কি প্ৰমাণ আছে সুমা খাইছে? কি প্ৰমাণ আছে? আহা, তুমি খোৱাহি, খাই পেলাই তোমাৰ ৰেষ্টটো ল'ব লাগিব নহয়, ব্যায়াম কৰিব লাগিব। আহা, ভোকে লাগিছে চাগে। আহা। আচৰি, ইমান ডাঙৰ কথাটোৰ ইমান সৰু ৰিয়েকশ্যন, তাৰ মানে হাতিমুৰিয়া ইয়াৰ পৰা নাযায়। এই দেলক আকৌ সহ্য কৰিব লাগিব। হে ভগৱান, এপিছডটো পুৰা নকওঁ দিয়ক। কাম হ'ল, ঠিক আছে, তুমি নালাগে আহিব, আমাৰ এওঁ কাইলৈ ডিউটিলৈ গ'লে মই দি পঠিয়াম। দি দিব, দি দিব, তুমি একো কৰিব নালাগে, বাকী মই কৰিম। আৰে ক'ত যাব, ঠিক আছে দিয়া। হেৰি, কাৰ ফোন বাৰু? এই ৰ'বা, সেই কলিতা ডিউটিৰ পৰা আহিলে নে? তাক ডিউটিৰ পৰা অহা দেখিছিলা? মইতো আজি বাহিৰলৈ ওলোৱাই নাই। আৰু আপুনি এই কলিতাৰ কথা চিন্তা কৰাটো বাদ দিয়ক, নিজৰ কথা ভাবক। ফোনটো আহিলে মই বৰ ভয় খাওঁ, কিজানি থানাৰ পৰাই ফোন কৰিছে। মালিকে ইমান ডাঙৰ কামটো মাৰিব বুলি ভবাই নাছিলো নহয়। মালিককো যদি কিবা এটাত ফচাই ল'ব পাৰিলোহেঁতেন ন। ঘৰত বহি বহি দেশৰ মানে বেয়া চিন্তাবোৰ কৰি থাকিব, কাৰ কি অপকাৰ কৰিব পাৰে, কিবা এটা ভাল চিন্তা কৰিব নোৱাৰে? এৰা, আজিৰ দিনত জীয়াই থাকিবলৈ হলে আনক কেনেকৈ বশ কৰিব পাৰি সেইটো চিন্তা কৰাটো বেছি প্ৰয়োজন। সাধু সৎ হৈ থাকি লাভ নাই, মালিকক নহলে মালিকৰ পুতেকটো এবাৰ যদি মোৰ জালত পেলাই ল'ব পাৰোঁ নহয়, আই জি পিলৈ ফোন কৰা, মুখেৰে বাহিৰ কৰি দিলোহেঁতেন। হেৰি, আকৌ ফোন বাজিছে। মোৰ ফোন নহয়, তোমাৰটোহে বাজিছে হবা ভিতৰত। মোৰটো থানাৰ পৰাই ফোন কৰিছে যেন পাওঁ। হেৰি, কি কৰোঁ এতিয়া? আগতে ফোনটো ৰিচিভ কৰি লোৱাচোন, পাছত দেখা যাব। হেই, আমি যোৱা পাছত আপুনি কিন্তু চিধা ভিতৰলৈ যাব, একেবাৰে লতপত নহয়। গৈ পেলাই ভিতৰৰ পৰা খিলিটো মাৰি একদম ভিতৰত সোমাই থাকিব, আৰু যদি কোনোবা মাইকী মানুহ আহে মুখখন উলিয়াই মাত্ৰ ক'ব মই নাই। মই জানি শুনিও যে এইগিলাখান কিয় ভুল কৰিলো। তুমিও বৰা আন্টি ব্ৰহ্মণী আন্টিক মাজে মাজে কিবা কিবি টিপ দি আছা, মায়ে নেদেখাকে। চুপ চুপ বেটা। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, কঢ়াই চে ধ্যান হাতানে ৱালে মচ্ছৰোকো কৰে ফটাক চে ফুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেষ্ট মল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মছালা, ভিভেল সো কিসমিস মেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ মেগি নুডলছ, হিৰো ডুৱেট Teflon antiseptic liquid, Harpic, do you vespa, Himalaya neem face wash, Garnier Ecnomen everyday whitener aru Nihar Jasmine. Se Mrs. Bomoni joni je imman dei koise pai ipale sage Mrs. Kakotiye exercise arambho koile o imman poy sage teu khinale. Hey, আমি যোৱা পাছত আপুনি কিন্তু চিধা ভিতৰলৈ যাব, একেবাৰে লতপত নহয়। গৈ পেলাই ভিতৰৰ পৰা খিলিটো মাৰি একদম ভিতৰত সোমাই থাকিব, আৰু যদি কোনোবা মাইকী মানুহ আহে মুখখন উলিয়াই মাত্ৰ ক'ব মই নাই, আৰু যাতে বেলেগ কথা নাপাতে। হ'ব দিয়া, দুঘণ্টামানৰ কাৰণেহে যাবা, ইমানকে বুজাব নালাগে। বৰ্মণী আহিলেই দেখোন। আপুনি ইমান দেৰি কৰিলে মই অথনি পাই ইয়াতে ৰখিছো না আপোনালে। হেই, ঘৰত চব কাম কৰি থৈ আহিব লাগে নহয়। হেই, বেগটোত কি লৈছা? হে, কাপোৰ কেইটামান লৈছো, আৰু এটা টিফিনো লৈছো। হেই, এমান অকমান সময়খিনিতে টিফিন লৈছা? এ, ভোক চোক লাগি যাব পাৰি নহয়, সেইটোতো ক'ব নোৱাৰি। আৰু আমি যা ঘৰলৈ যাব ওলাইছো, মিষ্টাৰ কাকতি, মিছেছ কাকতি, যিহে কয় কিবা এটা যে খোৱাব সেইটো আশা নাছে। বেগটো দিয়ক, চব বস্তু দিছেনে ভাই? দিছো দিছো, যোৱা দেৰি হ'ব, যোৱা।
পানী বটলটো ইচ্ছা কৰিয়েই নিদিলোঁ। গৰমৰ ঠাণ্ডা পানী বটলটো দিবলৈ যোৱাৰ চলৰে কাকতীয়নি আৰু পৰ্মনীয়া ব্যায়াম কৰাটো আহিব লাগিব। এই মানুহটো নহয়, কম চৈতানী বুদ্ধি নাই দেই। মা কসম, এইবাৰ মোৰ সন্মান হানি হ'ব যে মোৰ কুস্তিতে লেখা আছে। মই জানি শুনিও যে এইগিলাখান কিয় ভুল কৰিলোঁ। এতিয়া মোৰ সেই গুলমুটটো টিভিত দেখাই পেলাই এনাই গুল এটা আঁকি পেলাই কাৰ চিনডাল দি খুচি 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 হানি পেলাই চাৰিওফালে ক'ব, এইটো ঘোষকুৰ, এইটো মানে পইচা খ, মোৰ মান সন্মান গোটাই যাব। মই ৰাস্তাত ওলাব নোৱাৰা অৱস্থা কৰি দিলাম। আৰু এই টিভিত টিভিৰ মানুহকেইটাও সেইটো উলিয়াই পেলাই গোটেই কমেডি কৰা বুলি ভাবিব। আমি কমেডিয়ান উলিয়াইছোঁ, কমেডিয়ান উলিয়াইছোঁ, তেৰি এনাই জীৱন হ'ব বুলি মই ভবা নাছিলোঁ। আমাৰ এওঁ যদি কিবা কাৰণত গম পাইছে বৰ ডাঙৰ সমস্যা হ'ব নহয়। ৰ ৰ, টিভিটো চাইছি নে নাই গমটো লওঁ। এ নাই, ফোন নকৰোঁ। ফোন কৰিলে টিভি যদি চাবও খোজা নাছিল টিভি চোৱাৰ উৎপাত বাঢ়িব। আৰু এওঁ আমাৰ যি বুৰ্বক মানুহ নহয় চবুকে কৈ ফুৰিব, আমাৰ এওঁ আজি টিভিত ওলাব, টিভিত ওলাব, চাবো দক, চাবো দক। চাৰিওফালে গোটেই বিয়ে পিপুৰবোৰ চবেই টিভি চাব, মোৰ মান সন্মান যাব। তেতেৰি আমাৰ বা কাকতি দাই যদি টিভি চাই আছে বৰ বেয়া কথা হ'ব নহয়। এটা কাম কৰ, কাকতিদাৰ ঘৰৰ কেবুলটো কাটি দিওঁ। এ নাই নাই, কেবুলটো কাটি দিলে আকো লাভ নহ'ব। কালি ৰাতিপুৱাৰ পৰা কেউদা বৰাদা আৰু এই মাইকী পুলিচটো যি মোক কিমান ইনচেল কৰবো নহয়, মোৰ মান সন্মান গোটাই যাব। এই 33 কোটি দেৱতা, মোৰ ভগৱান সকল, আপোনালোকৰ পৰা মই বহুত দিন আকৌ বিচৰা নাই। আপোনালোকৰ এটা ডিপাৰ্টমেণ্টৰ ভগৱানে মোক এটা সহায় কৰোঁ, এই ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ ভগৱান যে আছে বিশ্বকৰ্মাকে পঠাই দিয়ক, যাতে আজি ৰাতিটোৰ কাৰণে গোটেই অসমখনত লোড শ্বেডিং কৰি দেই। প্লিজ, মোৰো মান সন্মানটো বাচিব, নহ'লে মই বৰবাদ হৈ গ'লো। Company got to the ball, maybe Messi just stood on it, so, and then just before the half hour mark, Barcelona's dominance of the game has hat ni dibi hat kati dim ki holo remote hat ni dibi hey gajor to hello bole lesu ara kino football khelcha asa kar kar majot ase ki ba janu kom paisa dukhon dekhor majot kar majot mane xyz কাৰোবাৰ মাজত চলি আছে আৰু মোৰ কি দৰকাৰ। আৰে ভাই, মই খেলখন উপভোগে কৰিছোঁ। আচ্ছা, তুমি যে আজি পাচলি কাটিছা, কেছটো কি? বিনা ফুৰ্তিতে মই ব্যায়াম কৰিছোঁ। এই নাকামা নালায়ক ধাৰ্তিকা বোধ, ঘৰখনত কি চলি আছে গম পাওঁ? কি চলি আছে? আৰে ৰাতিপুৱাৰ পৰা ব্ৰহ্মণী আণ্টি, বৰাণী আণ্টিহঁতে এক্সাৰচাইজ কৰি আছে, তাকে ফুটবল খেল চোৱা দিছাইছে কেওট আংকল, বৰা আংকলে। তুমিও বৰা আণ্টি, ব্ৰহ্মণী আণ্টিক মাজে মাজে কিবা কিবি টিপ দি আছা, মায়ে নেদেখাকে। চুপ চুপ বেটা, সেইটো হলে ঠিকেই দেখিলি, আৰু ঘৰত যে মাৰ গাৰ বিষত ধাবলাং হৈ পৰি আছে সেইটো হলে নেদেখিলি। এই মাত্ৰ মই মাৰক মালিচ দি থৈ আহিছো, তাৰপিছত আহি আকৌ এয়া ভাত। তুমি যেনেকৈ কৈছা মই কিবা বেলেগ হোৱা বুলিহে ভাবিছিলো। এইবিলাকত আৰু নতুনত্ব কিটো আছে? নতুনত্ব আনা, যেনে ৰোমান্স, থ্ৰিল, একচন। এ হ'ব, এই ৰোমান্স, একচন, থ্ৰিল মই ইয়াতে উপভোগ কৰি আছো। আৰু ই বেটা হাৰামজাদা হাতীমুৰীয়া, সি বেলেগবিলাকক ব্যায়াম শিকাইছে ঠিকে আছে, আমাৰ এওঁক কিয় ইনভল্ভ কৰাব লাগে? মাৰে এতিয়া গাৰ বিষত ধলাং হৈ পৰি আছে, এতিয়া এইবিলাক পাচলি কাট, ভাত ৰান, পানী ধৰ, মানে কৈছোঁ নহয়। মই কিন্তু আহি আছো, ৰিমটত হাত নিদিবি। আচ্ছা, মই কিন্তু ভাত বনাব নোৱাৰো দেই, কৈ থৈছোঁ। এতিয়াই চব ক্লিয়াৰ কৰি থৈছোঁ। অহ, পুলিচনীয়ে যে মোক ক্ষমা খুজিলে সেইটো কথা দেউতাক কোৱাই নহ'ল নহয়। চে, তাই মোৰ ভণ্টি হ'বলৈ আহিছে, এনে ককায়েকটো মই। আচ্ছা, দেউতাৰ বাৰু সঁচাকৈ আই জি পিৰ লগত ভাল নে বেয়া কথাটো জানি ল'ব লাগিব। যদি ভাল, এনেকুৱা ঘূৰণ দিম
আরে কোনে কিডাল করব মু হেই কত মই লাগে ও মলম তো লৈ হকছন কুত্তে রাতি তো মু খুবল দিয়া নাই বুঝে এবার গরম পানি এবার মালিশ এবার গালি আচ্ছা হেরি নহয় বড়ানি বাৰু বৰ বেছি নেকি মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত কালি ব্যায়াম কৰি থাকোঁতে তেওঁৰ চকু খেয়ে একেবাৰে কাকতীয়নীৰ ওপৰতহে ভাবিছে মই দেখাই নাই চকুটোকো চকু উলিয়াই আনিম বাপেকে কাকতীয়ে কালি মই ব্যায়াম কৰি থাকোঁতে মোক কিমান উৎসাহ দিছে তেনেকুৱা উৎসাহ দিলে কিমান ভাল লাগে বিষাইছে ও হেই ধৰকচোন বৰ বিষাইছে তেওঁ চাগে ভিতৰত কিবা খাই আছে আৰু শুনিছে নে ক'ত মৰি লাগে কোনেনো এই ৰাতিপুৱাই ফোন কৰে অ' গোটেই ৰাতি এওঁৰ কেকনি গাঁঠনিত শুব পৰা নাই আৰু এতিয়া অলপ শান্তি পাইছিলোঁ অ' বৰা দেখোন বৰা কওক কি ইছ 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 হয় অৰে মোৰ ঘৰতো একে অৱস্থা নহয় গোটেই ৰাতিটো মোক শুবলৈ দিয়া নাই বুজে এবাৰ গৰম পানী এবাৰ মালিচ এবাৰ গালি আচ্ছা হেৰি নহয় বৰানি বাৰু বৰ বেছি নেকি হয় ইছ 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 চে বৰানিক এবাৰ চাব যাব পৰা হ'লে আমাৰ এওঁৰতো চব কথাতে সদায় বেছি বেছি ই বুজে ই হাতীমুৰিয়াই জট কুটৰ খায় বৰানি আহিব নোৱাৰিব আমাৰ বা এওঁ কিমান দিনলৈ থাবলাং হৈ পৰি থাকে হ'ব হ'ব দিয়ক থৈছোঁ দিয়ক বাৰু ই হাতীমুৰিয়াই দেখিছা বাৰু বৰানি ব্ৰহ্মণীৰ নিচিনা নিখুঁত দেহৰ মানুহকেইজনীক পংগু কৰি পেলালে কোননো তুমিও কৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হটানে ৱালে মচ্ছৰকো কৰে ফটক চিপ ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিছ মিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট ছেভলন এণ্টিছেপ্টিক লিক
লিকুইড হারপিক টু ইউ ভেসপা হিমালয়া নিম ফেস ওয়াশ গার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।